জয় জগন্নাথ মু মুমান নায়ক এবে যা কিছু বড় লেটেস্ট অপডেট আসুক দক্ষিণ পূর্ব বঙ্গোপসাগরের সৃষ্টি হয়েছিল লঘুচাপটি অলরেডি অবপাত রূপ নেই যা প্রভাবের আহ ওড়িশার অধিকাংশ উপকূলবর্তী জেলা মানের ভাল বর্ষা দেখা মিলা আবার সবুঠ বড় লেটেস্ট অপডেট বর্তমানে যা কিছু পৌঁছুছি কি দক্ষিণ আন্ডামান সরের আসন্দিন মধ্যে এক লঘুচাপ ক্ষেত্র সৃষ্টি হব কারণ এক সাইকলোিক সরকুলেশন বা এক ঘূর্ণিব অলরেডি সমুদ্র পতন ঠার পাঁচ দশমিক আঠ কিলোমিটর উপরে অবস্থাপিত অ সম্পূর্ণ মাত্রায় সক্রিয় অসন্ চৌদ এক লঘুচাপ ক্ষেত্রে পরিণত হব আড় অপডেট এ আসুচ কি পনেরো তারিখ সুদ্ধা তা এক ডিপ্ৰেছন বা অৱপাত ৰূপে যৌতিপাইকি আচন্ত চৌবিশ ঘণ্টা পাখা পাখি নিলা য়েলো ৱাৰ্ণিং জাৰি কৰা যোনটিকি হেভি টু ভেৰি হেভি ৰেনফল বা প্ৰবলুৰু অতি প্ৰবল বৰ্ষা হ'ব সৈতে পাখা পাখি দহ ৰু বাৰটি জিলা মানে বিজুৰি ঘড়ী বজ্ৰপাত সৈতে প্ৰবল বৰ্ষা হবাৰ্ভাৱনা আছে ত' প্ৰকৃতিৰে ক'ৰ ক' জিলেৰে কেতিয়াবা প্ৰবল বৰ্ষা ঢালিব কেতিয়াবা পৱনৰ বেগ অধিক ৰ লঘুচাপ আৰু অৱপাতৰ প্ৰভাৱ সবুঠাৰ ক'ৰ জিলা মানে কেতিয়া প্ৰবল ৰচু লঘুচাপৰ প্ৰভাৱ এইসু জানিব নিহিতি ভিডিঅ'টোক শেষ পৰ্যন্ত দেখন্ত নোৱাৰ কৰি আজি চেনেলটো আছিলে চেনেলটো সব্সক্ৰাইব কৰি আছোঁ ঘণ্টি দব কৰি দিয় লঘুচাপা বন্যত্যাৰ সব ফাষ্ট সঠিক অপডেট সবুবে যায়কি আপোনাৰ পাখে পহঁজিবেৰ নকৰি আৰম্ভ কৰিব ক' এইবিলাক যা কিছু বড় লেটেষ্ট অপডেট আছোঁ আমাৰ আই এম ডি বা ভাৰতীয় পাণিপাক বিজ্ঞান কেন্দ্ৰ তৰফুৰু আৰু আঞ্চলিক পাণপাগ বিজ্ঞান কেন্দ্ৰ ভূৱনেশ্বৰ তৰফৰ কি দক্ষিণ পূৰ্ব বংসাগৰৰে সৃষ্টি হৈ থকা লঘুচাপ ক্ৰমশ অধিক ঘনীভূত হৈ অৱপাত ৰূপ নে'ল গত কালি আপোনাক কৈচালি এতিয়া প্ৰভাৱে আজি কিছু উপকূলৱৰ্তী জিলা যেমি আপোনাৰ বা ভদ্ৰক যাচপুৰ কেন্দ্ৰা পড়া উত্তৰ উপকূল জিলা মানে পাগ মেঘোৱা ৰত ঝিপিঝিপি বৰ্ষা হ'ব কিছু স্থান মানে লাইট ৰেন বা স্বল্প ধৰণৰ বৰ্ষা হৈছিলা আচন্তুদিন মধ্য আউ এক লঘুচাপ ক্ষেত্ৰ সৃষ্টি হ'ব যাওঁ কাৰণ থাইল উপকূলৰে এক সাইক্লনিক চাৰ্কুলচন বা এক ঘূৰ্ণিবল সৃষ্টি হৈছিল গত পোন্ধৰ দিন পূৰ্বৰ মই আপোনাক কৈ থি কি আচন্ত নৱেম্বৰ চৌদ তাৰিখ সুদ্ধা থাইল উপকূলৰে এক লঘুচাপ সৃষ্টি হ'ব চেম সেয়া বৰ্তমান আই এম ডি এ অপডেট দোঁ কি এক লঘুচাপ ক্ষেত্ৰ সৃষ্টি হ'ব যাওঁ আচন্ত চৌদ তাৰিখ সুদ্ধা পৰৱৰ্তী চবিছ ঘণ্টা মধ্য তা মানে আচন্ত পোন্ধৰ তাৰিখ সুদ্ধা পোন্ধৰ নৱেম্বৰ সুদ্ধা তাহ এক ডিপ্ৰেছন বা এক অৱপাত ৰূপ নেব যাৰ প্ৰতিফলন আম ওপৰত সবুঠা অধিক ৰহিব অধিকাংশ জিলা মানে প্ৰবল বৰ্ষা হ'ব কিছু কিছু জিলা মানে হেভি টু ভেৰিবেল ৰেনফল বা প্ৰবলুৰু অতি প্ৰবল বৰ্ষা হ'ব যোনপাই পাণিপাগ বিজ্ঞান কেন্দ্ৰ তৰফুৰু পাখা পাখি নীতি জিলা আচন্ত চৌবিশ ঘণ্টা য়েলো ৱাৰ্ণিং বা হলদীয়া সতৰ্ক সূচনা জাৰিছে সেই সবু জিলা গুড়িক নিহাতি জাতি ৰখু সেই সবু জিলা গুড়িক হ'ল কেন্দ্ৰা পড়া জগতসিংপুৰ খোৰ্ধা পুৰী নয়াগ গজপতি গঞ্জাম কন্ধম ৰায়গগড় ए नौटी जिल्लाको येलोो वार्निङ जारी सहित आहुरी पाखापा दस रु बार जा मैले वर्षा सहित विभिन्न वज्रपात सम्भावना अहिले যেমি আপৰ কোৰাপুট মালকানগিৰি কলহী নোৱাপড়া বৌদ্ধ বলাংগীৰ সম্বলপুৰ ঝাৰচুগুড়া তাতে ভদ্ৰক বাশ্বৰ যুৰ এইবু জিলা মানে বৰ্ষা সৈতে বুজু ঘৰ ঘটি বজ্ৰপাতৰ সম্ভাৱনা অধিক অতি কিন্তু পুৰী খোৰ্ধা জগতসিংপুৰ নয়াগড় গজপতি গঞ্জাম কেন্দ্ৰা পা এইবু জিলা মানে হেভি টু ভেৰি হেভি ৰেনফল বা প্ৰবলৰু অতি প্ৰবল বৰ্ষা হবাৰ্ভাৱনা অঁ আৰু বৰ্ষা কণ্টিনি লাগিকি ৰব আসন্ উনিশ তারিখ পর্যন্ত চারিটি জেলায় প্রতিদিন বর্ষা হব পাখাপাখি চারি পাঁচ দিন যেমন কি আপনার গজপতি গঞ্জাম রায়গড়া এবং কন্ধমাড় এই চারিটি জেলা মানুষের কন্টিনিউস বর্ষা ঢালি তাছাড়া যেতিবা লঘুচাপেটি সৃষ্টি হৈ যাব দক্ষিণ আণ্ডামান সাগৰৰে আমশ যেতিয়া পশ্চিম উত্তৰ পশ্চিম দিগ গতি কৰো তাৰমানে আমি সবুঠৰ অধিক প্ৰভাৱ ৰব আউ কেৰে কেতিয়া প্ৰবল বৰ্ষা ঢালিবিলা মানে বৰ্ষা সৈতে পৱনৰ বেগ অধিক ৰব কাৰণ ল' লাইন এৰিয়া পৱনৰ বেগ চিছৰু পচাশ কিলোমিটৰ পৰ্যন্ত ৰ जिते सृष्टि होघुचापी तार क्लीयर भिज लगे सांगे सांगे अपलोड करदेवि आपने पहुंची से चेल सहित जड़ित हो रुँ भिड भल लगी समस्त को शेयर करने सहित तो भिडोटी को छोटी लाइक देवाई भूल जय जगन्नाथ वंदे मातरम